মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ইয়াৰ আগৰ ক্লাছত মই সমান্তৰালগতিৰ n তম পদলৈ যোগফল কেনেকৈ উলিয়াব লাগে সেইটো আলোচনা কৰিছোঁ আৰু তাৰে অংক আমি কৰিলোঁ। এতিয়া আমি আজি কৰিম যে কিবা কিবি মান দিয়া থাকিব, কিবা নিদিয়ে সেইটো আমি উলিয়াব কেনেকৈ লাগে। যোগফল বা n তম পদৰ সূত্ৰ প্ৰয়োগ কৰি আমি সেই অংককেইটা কৰিব লাগিব। অনুশীলনী 5.3 3 নম্বৰ অংক লৈছোঁ। এটা সমান্তৰালগতিত a দিয়া আছে। প্ৰথমটো অংকত a ইকুৱেল টু দিয়া আছে 5, d ইকুৱেল টু দিছে 3, d3 দিছে, an দিছে 50, আমাক লাগে n আৰু sn, n ইকুৱেল টু লাগে আৰু sn লাগে। গতিকে আমি কোনটো সূত্ৰ প্ৰয়োগ কৰি কেনেকৈ কি উলিয়াব পাৰোঁ চাম। an আছে, a আছে, d আছে, গতিকে n ৰ মানটো আমি n ফৰ্মুলাৰ সহায়ত উলিয়াব পাৰোঁ। গতিকে an ইকুৱেল টু a প্লাছ n মাইনাছ 1 ইনটু d সূত্ৰটো যদি প্ৰয়োগ কৰোঁ তেতিয়া আমি ইয়াৰ পৰা নিশ্চয় n টো উলিয়াব পাৰিম। গতিকে n ৰ মানটো হ'ল 50 ইকুৱেল টু a ৰ মান 5 প্লাছ n ৰ মানটো 9, n মাইনাছ 1, d মান আছে 3, গতিকে 50 মাইনাছ 5 ইকুৱেল টু 27 মাইনাছ 3, গতিকে 50 মাইনাছ 5 45, 3 to ইফালে আহোঁ 3 ইকুৱেল টু 27, গতিকে 48 ইকুৱেল টু 27, গতিকে n ইকুৱেল টু হ'ব 48 বাই 3 ইকুৱেল টু 60, n ৰ মানটো ওলাই গ'ল। আৰু sn টো উলিয়াব দিছে। sn উলিয়াব লাগিলে আমি sn ইকুৱেল টু দুটা সূত্ৰ আছে, n/2 ইনটু twice a plus n minus 1 into d by sn equal to n/2 into a plus an, যেহেতু n দিয়া আছে গতিকে আমি সেইটো সূত্ৰ প্ৰয়োগ কৰিব পাৰোঁ, n/2 into a plus an। গতিকে আমি n ৰ মান পাইছিলোঁ 16/2, a মান আছে 5 plus 50, 18 16/2 8, 5 plus 50 55 পূৰণ কৰিলোঁ, 8 plus 40, 8 plus 40 is 5 4 4 0। এই ধৰণে উলিয়াব পৰা যায়। নেক্সট যদি আৰু এটা অংক মই চাওঁ, 5 নম্বৰ অংকটো লৈছোঁ, d দিছে ডাইৰেক্ট, d ইকুৱেল টু 5, s 9 দিছে, s 9 ইকুৱেল টু দিছে 75, a লাগে আৰু a9 লাগে, a9 লাগে। এতিয়া আমি a9 বুলি কোৱাৰ লগে লগে আমি গম পালোঁ s9 বা m9 বুলি ক'লে আমি ক'ব পাৰিম যে n ৰ মানটো 9, n ৰ মানটো 9। গতিকে আমি কোনটো সূত্ৰ প্ৰয়োগ কৰি কেনেকৈ কৰিব পাৰোঁ চাওঁ। আমি যিহেতু d লাগে, d লাগিলে আমাক প্ৰথমতে m টো উলিয়াব লাগিব। m টো উলিয়াবৰ কাৰণে আমি d a লাগে, যিহেতু আমাক d দিয়া আছে গতিকে আমি an equal to a plus n minus 1 into d এই ফৰ্মুলাটো যদি খুটাই দিওঁ গতিকে an আমাক নাই দিয়া, an equal to a ৰ মান 9 minus 1 into 9 minus n ৰ মান 9 minus 1 d মান 5, গতিকে an equal to a plus 8 into 5, গতিকে an equal to a plus 40, এনেকৈ থৈ দিব পাৰি, a plus 40 এনেকৈ থৈ দিব পাৰি। sn ফৰ্মুলাত যাওঁ আমি, sn equal to n/2 into a plus an, এই ফৰ্মুলা ফুটাই দিওঁ। আমাক লাগে কি a আৰু a9 লাগিব, গতিকে sn ইকুৱেল টু sn তোমাৰ 75, n ৰ মান 9/2, a টো আমি a লিখিম আৰু an ৰ মানটো লিখিম মই a plus 40। ইয়াৰ পৰা মই a টো উলিয়াব পাৰিম, এই সূত্ৰটোৰ পৰা মই a টো উলিয়াই লওঁ, 75 2 150 equal to 9
twice a plus 40 গতিকে আমাৰ কি হ'ব 150 equal to 18a plus 360 গতিকে 18a equal to 150 minus 360 18a equal to minus কৰি গণ পাম 0 6 পৰা 1 2 minus 210 the a equal to minus 210 by 18 কটাকটি কৰিলো 3 ইয়াত দিলে 6 বাৰ গ'ল 3 ইয়াত দিলে মাইনাস থাকিলে 70 2 ইয়াত কাটো 3 বাৰ 2 ইয়াত কাটো 35 মানে a equal to minus 35 by 3 a equal to বলম minus 35 by 3 এতিয়া আমাক লাগে a9 লাগিলে an ফৰ্মুলা আমি যাম an equal to a plus n minus 1 d ফৰ্মুলা গলো an9 equal to a মানটো পাবো আমি minus 35 by 3 plus n মান 9 0 9 কম হয় 9 minus 1 d মানটো আছে d মান আছে 5 d মান 5 গলি n আনলৈ যাব এতিয়া minus 35 by 3 plus 8 into 4 5 40 গতিকে 3 ললো minus 35 plus 3 4 12 120 গতিকে মাইনাস কৰিলে কি হ'ব 120 ৰ পৰা 3 থাকিল 10 পৰা 5 গলে 5 11 পৰা 3 গলে 8 আৰু ইফালে মানে থাকে 85 by 3 আৰু কটাকটি না যায় গতিকে an equal to 85 by 3 the normal mode হ'ল 85 by 3 এটো ঠিক আমি এনে ধৰণে পঢ়িলো নেক্সট আৰু যদি চাও মই এটা অংক বেলেগ বেলেগ ধৰণৰ প্ৰতিটো অংকয়ে যদি দিয়া আছে আমাৰ n equal to 28 মানে লাষ্ট পাৰ্ট to 28 a is equal to যোগফল দিছে 144 তে n মুঠ পদ 9টা হৈ গৈছে n equal to 9 ইয়াৰ পৰা কি লাগে a লাগে এটো আৰু সহজে হ'ব and s equal to n by 2 into a plus n by l গতিকে আমাৰ ইয়াৰ পৰা ওলাই যাব যি লাগে s 144 n 9 by 2 a 9 l 128 ওলালে 144 2 is 288 equal to 9 into a plus 28 নৰে এখিনি ঘন কৰি দিম কিমান যাব 3 9 27 3 বাৰ গ'ল 18 2 32 যাব 3 9 27 এক থাকে 18 2 a plus 28 the 32 minus 28 equal to a will get 4 equal to a a equal to 4 গতিকে এই ধৰণে কৰিব পৰা যায় ঠিক আমি নেক্সট অংক লৈছো এইটা অংকৰ এনেকৈ দিয়া থাকিলে তোমালোকে এনেকৈ মানলে কি মান দিয়া নাই কোনটো সূত্ৰত পৰিব এইমতে অংকবোৰ কৰিবা এবাৰ আমি কৈছো এটা অংকলৈ এটা সমান্তৰাল প্ৰগতিৰ প্ৰথম পদ 5 অন্তিম পদ 45 যোগফল 400 মুঠ পদৰ সংখ্যা আৰু সাধাৰণ অন্তৰ উলিয়াব লাগে প্ৰথম পদ a equal to যদি প্ৰথম পদ a হয় a equal to 5 অন্তিম পদ an equal to 45 যোগফল s দিছে 400 এটা কি উলিয়াব দিছে মুঠ পদৰ সংখ্যা উলিয়াব দিছে আৰু সাধাৰণ অন্তৰ উলিয়াব দিছে m লাগে আৰু লাগে d আমি sn ফৰ্মুলা দিলাম
Sn equal to s equal to n by 2 into a plus যেহেতু an আছে a is 400 n idea n by 2 m আছে 5 আর an আছে 45 400 to 800 equal to n into 5 plus 45 50 n into 50 ওরে n পাবো লাগিলে আমি 800 টো 50 রে ডিভাইড কৰিব লাগিব 0 গল হল n equal to 16 ওরে আমি এটো পালো n এর মান পালো আর লাগে d লাগে d উলিয়াব গলে আমি কোনটো উত্তৰ প্ৰয়োগ কৰিব লাগিব a n equal to a plus n minus 1 into d a n আসলে 45 a আসলে 4 n পালো আমি 16 minus 1 d 45 minus 5 equal to 16 minus 1 15 d 40 equal to 15 d so d equal to 40 by 15 পাঁচের আগে তিনবার পাঁচের আগে আটবার 8 by 3 ওরে এইটো হৈ গলে নাকি ঠিক এনে ধৰণৰ আৰু এটা মনত কৰিব পৰা যায় যে এটা সমান্তৰাল প্ৰকৃতিৰ দ্বিতীয় আৰু তৃতীয় পদ 18 আৰু 14 আৰু 18 প্ৰথম 21টা পদৰ যোগফল দিয়া কৰিছে দ্বিতীয় আৰু তৃতীয় পদ কৈছে কিমান 14 আৰু 18 এটা প্ৰথম পদ ধৰি লও প্ৰথম পদ ধৰো আমি a সাধাৰণত ধৰো আমি ধৰা হল সাধাৰণতৰ d শর্তমতে প্রথম শর্তটো হবো দ্বিতীয় পদ বুলি গলে a plus d equal to 14 number 1 আর তৃতীয় পদ a plus twice d equal to 18 number 2 1 minus 2 কইলে আমি minus d equal to minus 4 d equal to 4 d ওলাই গল d এর মানটো যদি এক নম্বর বহাই দাও এর মান পাই যাম d এর মান 1 ত বহাইলে a plus d এর মান 4 equal to 14 a equal to 14 minus 4 equal to 8 এর মান দেই পালো আমাক উলিয়াব দিছে কি 51টা পদৰ যোগফল উলিয়াব দিছে 51টা পদৰ যোগফল মানে n এর মান 51 গতি বাকি সব একাই a equal to 10 থাকিব d equal to 4 থাকিব আর n equal to 51 এর যোগফল উলিয়াব দিছে গতি আমি সূত্ৰৰ মতে যাও s equal to s51 s equal to n by 2 into twice a plus n minus 1 into d equal to s51 51 by 2 2 into n man 10 plus 51 minus 1 into d man 4 51 by 2 2 of 20 51 upon the 50 into 4 200 what get 220 51 by 2 into 220 what about the value 110 110 or 51 51 then 51 165 or 0 I go 5610 কুলকে হৈ গল এখিনি তোমাক দিলো আৰু বাকি ওয়াক অঙ্কটা মই নেক্সট ক্লাছত দি দিম আৰু কেইটা অঙ্ক গতিকে মই আজি ক্লাছটো ইমানটা সামৰিছো